এজন মানুহে এবাৰ গৌতম বুদ্ধক সুধিছিল, মোৰ মূল্য কিমান? ইয়াৰ প্ৰত্যুত্তৰত গৌতম বুদ্ধই তেওঁক এটা চমৎকাৰ পাথৰ দি ক'লে, বজাৰলৈ গৈ ইয়াৰ দাম জানি আহা, কিন্তু কাৰো হাতত এইটো বিক্ৰী নকৰিবা। গৌতম বুদ্ধই কোৱা মতে মানুহজনে এখন বজাৰলৈ গ'ল। প্ৰথমে শিলটো লৈ গ'ল এজন আম বেপাৰীৰ ওচৰলৈ। মানুহজনে আম বেপাৰীজনক শিলটো দেখুৱাই সুধিলে যে আপুনি কিমান টকা দিব। তেতিয়া আম বেপাৰীজনে ক'লে, শিলটোৰ সলনি মই তোমাক দহটা আম দিব পাৰিম। এতিয়া মানুহজনে আলু বিক্ৰেতা এজনৰ ওচৰলৈ গৈ একেটা প্ৰশ্ন সুধিলে। আলু বিক্ৰেতাজনে ক'লে, শিলটোৰ সলনি এক বেগ আলু দিব পাৰিম। তাৰপিছত মানুহজনে ওচৰৰ সোণৰ দোকান এখনলৈ গ'ল। সোণাৰীজনে শিলটো ভালদৰে চালে আৰু ক'লে, এইটোৰ সলনি মই তোমাক 10 লাখ টকা দিব পাৰিম। এই কথা শুনি মানুহজন দোকানৰ পৰা ওলাই আহিছিল। দোকানীজনে আকৌ ক'লে, 20 লাখ টকা। কিন্তু মানুহজন ওলাই যোৱাৰ সময়ত সোণৰ দোকানীজনে ক'লে, বাৰু কিমান লাগিব আপোনাক কওক, কিন্তু শিলটো মোক দিয়ক। মানুহজনে একো নোকোৱাকৈ গুচি গ'ল আৰু হীৰাৰ ব্যৱসায়ী এজনৰ ওচৰলৈ গৈ হীৰাৰ ব্যৱসায়ীজনে শিলটো ভালদৰে চাই চিতি ক'লে যে, এইটো অতি পুৰণি আৰু অতি মূল্যৱান পাথৰ। ই এটা বিৰল পাথৰ আৰু ইয়াৰ দাম কমেও 50 লাখ টকা। এতিয়া মানুহজনে পুনৰ গৌতম বুদ্ধৰ ওচৰলৈ আহি সকলো কথা বিৱৰি ক'লে। তেতিয়া গৌতম বুদ্ধই কৈছিল যে, আপুনি এই শিলৰ দৰে, অৰ্থাৎ এই শিলৰ দৰে আপোনাৰ মূল্য বেলেগ বেলেগ মানুহৰ বাবে বেলেগ বেলেগ, কিন্তু ই নিৰ্ভৰ কৰে আপুনি কাৰ ওচৰত আপোনাৰ মূল্য পৰীক্ষা কৰি আছে তাৰ ওপৰত। যদি কোনোবাৰ ওচৰত আপোনাৰ কোনো মূল্য নাই, তেন্তে আপুনি তেওঁৰ পৰা আঁতৰি অকল হ'লে থকাই ভাল। এইটো নহয় যে আমি সম্পৰ্ক গঢ়িব নালাগে। হয়, সম্পৰ্ক গঢ়িব লাগে, কিন্তু তেনে ব্যক্তিৰ লগত নহয় যিয়ে আপোনাৰ মূল্য বুজি নাপায়। তেওঁলোকৰ লগত সম্পৰ্ক নগঢ়িব যিয়ে কথাৰে হওক বা কামেৰে হওক কেৱল আপোনাক দুখ দিয়ে। আমি জীৱশ্ৰেষ্ঠ মানুহবোৰে সমাজ পাতি বাস কৰোঁ। আমাৰ জীৱনত বহুতো সমস্যা থাকে। তাৰ ভিতৰত এটা সমস্যা হ'ল কামৰ সমস্যা। অনেক কষ্ট কৰিও বহুত কম ধন উপাৰ্জন কৰিব পাৰিছোঁ। ইমান কষ্টৰে কাম কৰিও প্ৰতিদিনে বছৰ গালি খাওঁ। এই কোম্পানীটোত কাম কৰি থাকিবলৈ একদম ভাল নলগা হৈছে। মোৰ কোম্পানীটোৰ সহকৰ্মীবোৰ ভাল নহয়। বহুত চেষ্টা কৰিও চাকৰি এটা যোগাৰ কৰিব পৰা নাই, ইত্যাদি বহুত সমস্যা। তাৰোপৰি সাংসাৰিক আৰু সামাজিক সমস্যাটো আছে। ঘৰত মোক কোনেও কেয়াৰ নকৰে, সমাজত মোক মানুহ বুলিয়ে নাভাবে, ঘৰখনত ল'ৰা ছোৱালীয়ে মোক গুৰুত্বই নিদিয়ে, ইত্যাদি। আপুনিও যদি এনেধৰণৰ সমস্যাত ভুগি আছে, তেন্তে কেৱল এটা কাম কৰক, আপুনি নিজকে আৰু বেছি মূল্যৱান কৰি তোলক। বেছি মূল্যৱান কৰি তোলা মানে কেৱল ধনী হোৱা বা টকা পইচা বেছিকৈ উপাৰ্জন কৰাৰ কথা মই ইয়াত ক'ব বিচৰা নাই। ইয়ো এবিধ মূল্য হ'ব পাৰে, কিন্তু ইয়াৰ লগতে আন বহুবোৰ মূল্য আছে, যেনে আপোনাৰ কাম কৰাৰ নতুন নতুন টেকনিক, প্ৰডাক্টিভিটি, স্কিল, ইম্প্ৰেশ্যন, পাৰ্চনেলিটি, এটিটিউড, ছেল্ফ এৱাৰনেছ আদিয়ে আপোনাক বেছি মূল্যৱান হোৱাত সহায় কৰিব। এইবোৰ আপুনি আয়ত্ত কৰিব লাগিব, আৰু এইবোৰ আয়ত্ত কৰিলে আপুনি আপোনাৰ জীৱনত নিজৰ মূল্য বৃদ্ধি কৰিব পাৰিব। এইবোৰ আয়ত্ত কৰিবলৈ প্ৰয়োজন হ'লে আপুনি ট্ৰেইনিং লওক বা আন যি কৰিব লাগে কৰক, কিন্তু নতুন নতুন স্কিলবোৰ আয়ত্ত কৰক। কাৰণ হৰদম সলনি হৈ থকা পৃথিৱীখনত সদায় একেটা স্কিলেৰে কাম নচলিব। যিসকলে সময়ৰ লগে লগে সলনি হ'ব নোৱাৰে, সময়ে সেইসকলক পৃথিৱীৰ পৰা আঁতৰাই একাকৰীয়া কৰি ৰাখে। সেয়ে ক্ৰমাগত সময়ৰ পৰিৱৰ্তনৰ লগে লগে আপুনিও সময়ৰ চাহিদা অনুযায়ী নিজকে যিমানে মেণ্টেলি আৰু প্ৰফেচনেলি আপগ্ৰেড কৰি গৈ থাকিব, সিমানে আপোনাৰ মূল্যও বাঢ়ি গৈ থাকিব। সেয়ে সময়ৰ সৈতে আগবাঢ়ক আৰু সাফল্যৰ সৈতে থাকক।